মোৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ক্লাছ ছেভেনৰ গণিতৰ অধ্যায় একৰ অখণ্ড সংখ্যাৰ অখ্য অখণ্ড সংখ্যাৰ আমি লেচনৰ প্ৰশ্নোত্তৰবিলাক কৰি তো তোমালোকে ভিডিঅ'টো শেষক দি অৱশ্যে চাবা আৰু মোৰ ভিডিঅ'টো যদি তোমাৰ চাই ভাল লাগে তো এটা লাইক নিশ্চয় কৰিবা আৰু মোৰ চেনেলত যদি তোমালোকে নতুনকৈ আহা তো চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰিব ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ তো আজি আমি অনুশীলনী ওৱান পইণ্ট টানৰ প্ৰশ্নোত্তৰবিলাক কৰিম তো এক নম্বৰ প্ৰশ্নটো কি দিছে মানে পাঁচ আৰু বিহু তেৰৰ মাজত কিমানতে অখণ্ড সংখ্যা আছে ত' তোমালোকে ইয়াৰ উত্তৰটো চাই লোৱা মই আগতে কৰি ৰাখিছোঁ নহ'লে নহ'লে দেৰি হৈ যাবৰ কাৰণে আগতে কৰি ৰাখিছোঁ তো ইয়াৰ উত্তৰটো তোমালোকে চোৱা উত্তৰটো কি দিছে তোমালোকে এনেকৈ অখণ্ড সংখ্যা এনেকৈ আঁকি ল'বা ঠিক আছে ৰেখাচিত্ৰটো এনেকৈ তোমালোকে আঁকি ল'বা ইয়াত মাইনাছ দিবা আৰু ইয়াত প্লাছ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ দিবা আৰু ইয়াত মাইনাছ দি দিবা এতিয়া আমাৰ প্ৰশ্ন কি দিছে পাঁচ আৰু ফাইভ আৰু মাইনাছ থাৰ্টি থাৰ্টিনৰ মাজত কিমানটা অখণ্ড সংখ্যা আছে ত' কিমানটা আছে চোৱা মাইনাছ থাৰ্টিনটো তোমালোকে বাদ দি দিবা আৰু মাই ফাইভটো তোমালোকে বাদ দি দিবা ইয়াৰ মাজতটো কৈছে ত' মাজত কি কি আছে মাইনাছ টুৱেলভৰ পৰা ফ'ৰ মাজত তো ইয়াৰ পৰা গন্তি কৰি যোৱা তোমালোকে কেইটা আছে এটা দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ কেইটা আছে ট'টেল সোতৰ তোমালোকে এনেকৈ লিখি দিবা উত্তৰ তাৰপিছত লিখাৰ পিছত এনেকৈ লিখি দিবা ফাইভ আৰু মাইনাছ থাৰ্টিনৰ মাজত সোতৰটা অখণ্ড সংখ্যা আছে ঠিক আছে এতিয়া চোৱা দুই নম্বৰ প্ৰশ্নটো কি দিছে তো চোৱা দুই নম্বৰ প্ৰশ্নটো দিছে থাৰ্টিন আৰু মাইনাছ থাৰ্টিনৰ মাজত আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু অখণ্ড সংখ্যা দুটা লিখা কি দিছে আটাইতকৈ ডাঙৰ আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যা আৰু আটাইতকৈ সৰু অখণ্ড সংখ্যা ত' এই দুটাৰ মাজত ঠিক আছে ত' এই দুটাৰ মাজত আটাইতকৈ ডাঙৰ কি হ'ব চোৱা চোৱা থাৰ্টিনৰ থাৰ্টিন আৰু মাইনাছ থাৰ্টিনৰ মাজত ঠিক আছে সমাধানটো চোৱা সমাধানত এনেকৈ লিখিবা তোমালোকে থাৰ্টিন আৰু মাইনাছ থাৰ্টিনৰ মাজত আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যাটো টুৱেলভ আটাইতকৈ ডাঙৰ টু কি হ'ব টুৱেলভ হ'ব ঠিক আছে আৰু আটাইতকৈ সৰু অখণ্ডৰ সংখ্যাটো মাইনাছ টুৱেলভ হৈ যাবগৈ ইয়াত মাইনাছ টুৱেলভ হ'ব ঠিক আছে মাইনাছ টুৱেলভ হ'ব আটাইতকৈ সৰু মাজত কৈছে মাজৰ আটাইতকৈ সৰু কৈছে ঠিক আছে মাজৰ আটাইতকৈ সৰু এইটো হ'ব ডাঙৰ এইটো হ'ব আৰু আটাইতকৈ সৰু এইটো হৈ যাবগৈ ঠিক আছে এতিয়া চোৱা তিনি নম্বৰটো কি দিছে তুমি চাই লোৱা তিনি নম্বৰটো দিছে তলৰ দিয়া অখণ্ড সংখ্যাবোৰৰ সংখ্যাৰেখাত বহোৱা অখণ্ড সংখ্যাবোৰ কি কৈছে সংখ্যাৰে ৰেখাত বঢ়াবলৈ কৈছে তো অখণ্ড সংখ্যাটো কি কি দিয়া আছে চাই লোৱা মাইনাছ ছিক্স ফ'ৰ মাইনাছ টেন ফাইভ মাইনাছ ওৱান ইয়াত যোনবিলাকৰ চিহ্নৰ আগত মাইনাছ দিয়া নাই সেইটো ভাবিবা প্লাছ ঠিক আছে এতিয়া চোৱা তোমালোকে এনেকৈ তোমাক সংখ্যাৰে ৰেখাত বঢ়াব কৈছে তো সংখ্যা ৰেখাটো তোমালোকে আঁকি লৈ ল'বা ঠিক আছে আঁকিবা এনেকৈ চোৱা এইটো চোৱা এনেকৈ আঁকি ল'বা কি কি দি আছে এনেকৈ আঁকি প্ৰথমতে জিৰ'টো দি ল'বা জিৰ'টো দি মাইনাছ ছিক্স দিয়া আছে ত' মাইনাছ ছিক্স এনেকৈ দিবা ওৱান এনেকৈ ঘৰবিলাক বনাই ল'বা তাৰপিছত কমটি কৰিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স মাইনাছ ছিক্স ফ'ৰ প্লাছত আছে ত' প্লাছৰবিলাক এইফালে যায় ঠিক আছে এই চাইডে যায় ৰাইট চাইডে আৰু মাইনাছবিলাক লেফ্ট লেফ্ট চাইডত যায় ঠিক আছে মানে প্লাছবিলাক সুফালে যায় আৰু মাইনাছবিলাক বাওফালে যায় ঠিক আছে এতিয়া আছোঁ ফ'ৰ ফ'ৰ মানে কি জিৰ'টো লিখিবা জিৰ' ইয়াত দিয়া নাই কিন্তু জিৰ'টো লিখিব লাগিব ইয়াত জিৰ' লিখিব তাৰপিছত জিৰ' মানে ওৱান টু থ্ৰী ফ'ৰ ঠিক আছে এনেকৈ লিখিব মাইনাৰ টেন এনেকৈ লিখি দিবা তেনেকুৱা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন মাইনাছ টেন ফাইভ ফ'ৰৰ পিছত কি হ'ব ফাইভ হ'ব মাইনাছ ওৱান এইপিনে হ'ব ঠিক আছে এনেকৈ লিখি ল'বা এতিয়া চোৱা চাৰি নম্বৰ প্ৰশ্নটো কি দিছে চাই ল' আহ ত' চাৰি নম্বৰ প্ৰশ্নটো দিছে মাইনাছ ফিফটিন ফিফটিনতকৈ ডাঙৰ পাঁচটা ঋণাত্মক অখণ্ড সংখ্যা লিখা মানে মাইনাছ ফিফটিনতকৈ ডাঙৰ ঋণাত্মক অখণ্ড সংখ্যা লিখিব কৈছে পাঁচটা তো ফিফটিনতকৈ ডাঙৰ ঋণাত্মক অখণ্ড সংখ্যা লিখিবা এতিয়া চোৱা তোমালোকে এইটো চোৱা এইটো হৈছে সংখ্যাৰেখা ইয়াত জিৰ' আহি যাব ইয়াত ওৱান আহিব ওৱান আহিব ইয়াত টু আহিব আৰু এপিনে কি হ'ব মাইনাছ গৈ থাকিব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স মাইনাছ ছেভেন মাইনাছ এইট মাইনাছ নাইন এনেকৈ গৈ থাকিব ফিফটিন গৈ থাকিব ঠিক আছে এপিনেছ ইয়াত যিমানলৈকে এ পিনেছ গৈ থাকিব সিমান সৰু হৈ থাকিব সৰু আৰু এইফালে যিমান গৈ থাকিব সিমান ডাঙৰ ডাঙৰ হৈ গৈ থাকিব ডাঙৰ হৈ গৈ থাকিব তেতিয়া মাইনাছ ফিফটিনতকৈ ডাঙৰ কি হ'ব এইপিনে গৈছে কি নাই চোৱা নাইনৰ পিছত কি হ'ব মাইনাছ টেন তাৰপিছত মাইনাছ ইলেভেন মাইনাছ টুৱেলভ মাইনাছ থাৰ্টিন মাইনাছ ফ'ৰ্টিন মাইনাছ ফিফটিন এনেকৈ গৈ থাকিব বুজিছা এতিয়া চোৱা ফিফটিনত এইপিনে গ'লে কি হ'ব ডাঙৰ হৈ যাবগৈ তো ফিফটিনৰ এইটো ডাঙৰ ফিফটিনতকৈ এইটো ডাঙৰ থাৰ্টিনটো ডাঙৰ এইটো ডাঙৰ এইটো ডাঙৰটো বিয়োগ বিয়োগ তোমালোকে এই মাইনাছ ওৱানৰ পৰা মাইনাছ ফৰ্টিনৰ ভিতৰত যিকোনো পাঁচটা সংখ্যা লিখি দিলেই হ'ল ঠিক আছে এতিয়া চোৱা মাইনাছ ফিফটিনত খুব ডাঙৰ কৰিছে তো এইফালে যিমান গৈ থাকিব ডাঙৰ হৈ গৈ থাকিব তোমালোকে মাইনাছ ফৰ্টিনৰ পৰা মাইনাছ ওৱানলৈকে যিকোনো পাঁচটা সংখ্যা লিখি দিবা চোৱা মই মাইনাছ ফৰ্টিন লিখি এক মিনিট মই মাইনাছ ফৰ্টিন লিখিছোঁ থাৰ্টিন লিখিছোঁ মাইছ থাৰ্টিনাইছ ই ইলেভেনে মানে টেন মানেছ ফ'ৰ ঠিক আছে তোমালোকে এইটো লিখিব পাৰিব বা যিকোনো বেলেগ ইচ্ছা মতে পাঁচটা লিখি দিব তোমাৰ ইচ্ছা মাত ঠিক আছে এতিয়া চাই ল'লোঁ আমি নেক্সট প্ৰশ্ন কি দিছে চোৱা নেক্সট আমাক দিছে পাঁচ নম্বৰটো কি দিছে সত্য নে সত্য কোৱা সত্য আৰু সত্য ক'ব গৈছে তো চোৱা এক নম্বৰ এক নম্বৰ কি দিছে ধনাত্মক অখণ্ড সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বুলি কোৱা হয় এইটো বুলি কোৱা হয় নেকি শুদ্ধ নে অশুদ্ধ বাক্যটো শুদ্ধ নে অশুদ্ধ ত' তোমালোকে চোৱা বাক্যটো কি হ'ব শুদ্ধ হ'ব মানে সত্য নে অস অসত্য ত' বাক্যটো সত্য হ'ব কিয় সত্য মই তোমালোকক বুজাই দিয়া আছোঁ চোৱা ধনা ধনাত্মক এক ধনাত্মক সংখ্যাবোৰ স্বাভাৱিক সংখ্যা বুলি কোৱা হয় চোৱা স্বাভাৱিক সংখ্যা কি কি আছে চোৱা স্বাভাৱিক সংখ্যা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স স্বাভাৱিক সংখ্যা হয় কি নাই তো ধনাত্মক কৈছে এইটো চোৱা এইটো হৈছে সংখ্যাৰেখা ইয়াত কি আছে জিৰ' আছে ইয়াত ওৱান ইয়াত টু ইয়াত থ্ৰী ইয়াত ফ'ৰ আৰু ইয়াত কি হ'ব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এনেকৈ গৈ থাকিব কাচিৰ মানে গৈ থাকা গৈ থাকিব এতিয়া কি কৈছে ধনাত্মক সংখ্যা কৈছে অকল কৈছে কি ধনাত্মক এই ধনাত্মক এই ধনাত্মকখিনি কৈছে ঠিক আছে প্ৰশ্নটো কি দিছে তোমালোকে চোৱা ধনাত্মক সংখ্যাবোৰ স্বাভাৱিক হ ধনাত্মক সংখ্যাবোৰ স্বাভাৱিক সংখ্যা বুলি কোৱা হয় ধনাত্মক অখণ্ড সংখ্যাবোৰ ধনাত্মক অখণ্ড সংখ্যা ইয়াত অখণ্ড হ'ব ধনাত্মক অখণ্ড সংখ্যাবোৰ স্বাভাৱিক সংখ্যা বুলি কোৱা হয় হয় এইটো এইটো হৈছে অখণ্ড সংখ্যা লিষ্ট এইটো অখণ্ড সংখ্যা লিষ্ট ইয়াত ধনাত্মকবিলাক স্বাভাৱিক সংখ্যা হয় নেকি হয় নিশ্চয় কাৰণ স্বাভাৱিক সংখ্যাবিলাক কি থাকে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স হৈ থাকে ছেম ইয়াত ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স গৈ থাকিব ধনাত্মকবিলাক কৈছেটো ধনাত্মবিলাক নিশ্চয় অখণ্ড স্বাভাৱিক সংখ্যা হয় কেতিয়াবা সত্য কাৰণ স্বাভাৱিক সংখ্যাবোৰ ধনাত্মক সংখ্যা ঠিক আছে এতিয়া চোৱা আটাইবোৰ অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা নহয় আটাইবোৰ অখণ্ড সংখ্যা পূৰ্ণ সংখ্যা নহয় কিয় নহয় তোমালোকে চোৱা আটাইবোৰ অখণ্ড সংখ্যা মানে ইয়াত মাইনাছো ধৰিছে মাইনাছ প্লাছ আৰু জিৰ' আটাইবোৰ ধৰিছে কিন্তু পূৰ্ণ সংখ্যা হ'বলৈ হ'লে আমাৰ জিৰ'ৰ পৰা ধনাত্মক মানে প্লাছৰ বিলাক প্লাছৰ বিলাক হ'ব আৰু জিৰ'টো হ'ব মানে স্বাভাৱিক সংখ্যা হ'ব আৰু জিৰ'টো হ'ব কিন্তু ইয়াত নিগেটিভ মাইনাছবিলাকো কৈছে তো মাইনাছবিলাক পূৰ্ণ সংখ্যাত নহয় ঠিক আছে তো এইটো অসত্য হৈ যাবগৈ তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া তিনি নম্বৰটো কি দিছে আমি চাই লওঁ চোৱা তিনি নম্বৰটো দিছে সংখ্যা দেখাডাল শূন্যৰ দুয়োফালে অহীমলৈ বিস্তৃত মানে সংখ্যাৰেখা যোনটো আছে সেইটো শূন্যৰ মাজত শূন্য থাকে আৰু শূন্যৰ দুয়োফালে অহীমলৈ বিস্তৃত চোৱা শূন্যৰ দুয়োফালে অহিমলৈ বিস্তৃত নেকি অঁ নিশ্চয় এইটো হ'ব কোনটো সেইটো এইটো হ'ব সত্য কাৰণ ইয়াত চোৱা এইটো সংখ্যাৰেখা মাজত আছে শূন্য শূন্য ইয়াত আছে ধনাত্মক আছে ইয়াত ঋণাত্মক আছে আৰু দুয়ো দুয়োটাই অহীমলৈ বিস্তৃত হৈ আছে এইফালে গৈ থাকিব আৰু নিগেটিভবিলাক এইফালে গৈ থাকিব অহীমলৈ বিস্তৃত হৈ আছে তো এইটো সত্য হৈ যাবগৈ এতিয়া চোৱা পাঁচ নম্বৰটো কি দি আছে নেক্সটটো তোমালোকে চোৱা পাঁচ নম্বৰৰ প্ৰশ্নটো কি দিছে তো পাঁচ নম্বৰটো দিছে যদি এ প্লাছ বি ইকুৱেল টু জিৰ' তেন্তে ইহঁতৰ এটা আনটো যোগাত্মক বিপৰীত বিপৰীত হ'ব নেকি মানে এ যোগাত্মক বিপৰীত বিটো হ'ব নেকি যদি এই দুটা যদি তোমালোকে প্লাছ কৰা জিৰ' যদি হয় তেন্তে এইটো এটা আনটো যোগাত্মক বিপৰীত হ'ব নেকি এতিয়া যোগাত্মক বিপৰীতটো মানে কি তোমালোকক কৈ আছো চোৱা এইটো চোৱা ছিক্স ছিক্সৰ যোগাত্মক বিপৰীত কি হ'ব মাইনাছ মাইনাছ ছিক্স ঠিক আছে ছিক্সৰ যোগাত্মক বিপৰীত হ'ব মাইনাছ ছিক্স এতিয়া এইটো ভাবা এ এইটো ভাবা বি এইটো এটা প্লাছ কৰা জিৰ' হয় কিনে আমি চাওঁ এতিয়া চোৱা ছিক্স প্লাছ মাইনাছ ছিক্স দুটা এক লগত চিন এক লগত নহয় বেকেট দি দিয়া এতিয়া চোৱা প্লাছে মাইনাছে মাইনাছ মাইনাছ ছিক্স এতিয়া ছয় পৰা ছয় গ'লে কি হয় শূন্য হৈ গ'ল কি নাই আৰু এটা চাই লোৱা আপোনালোকে মাইনাছ ছেভেনৰ যোগাত্মক বিপৰীত কি প্লাছ ছেভেন এইটো ভাবা এ এইটো বি প্লাছ কৰি দিয়া দুটা এতিয়া চোৱা প্লাছে মাইনাছে কি হয় মাইনাছ হয় ত' মাইনাছ কৰি দিয়া হাতৰ পৰা হাত গ'লে কি হয় শূন্য হৈ যায় ত' চোৱা এইটো কি হ'ব সত্য হ'ব কাৰণ চোৱা কাৰণ এইটো সত্য হৈ যাবগৈ ঠিক আছে যদি এবি যোগ কৰি যদি আমি শূন্য পাওঁ তেন্তে গম পাবা তেন্তে ইহঁত এটা আনটো যোগাত্মক বিপৰীত সত্য ঠিক আছে এতিয়া চোৱা নেক্সট প্ৰশ্নটো কি দিছে চাই লওঁ আমি নেক্সট প্ৰশ্নটো দিছে ছয় নম্বৰ এযোৰ অখণ্ড সংখ্যা লিখা যাৰ এযোৰ অখণ্ড সংখ্যা লিখিব কৈছে তোমাক অখণ্ড সংখ্যা আৰু কৈছে যাৰ যোগ ফল মাইনাছ থ্ৰী হ'ব লাগিব এতিয়া চোৱা এযোৰ অখণ্ড সংখ্যা লিখিব গৈছে তো চোৱা এইটো চোৱা এক নম্বৰটো যোগফল কি হ'ব লাগিব মাইনাছ থ্ৰী হ'ব লাগিব এযোৰ মানে দুটা অখণ্ড সংখ্যা লিখিব লাগিব তো মই লিখি দিছোঁ মাইনাছ ফাইভ ফাইভৰ লগত যোগফল কৰিব গৈছে মাইনাছ টুটো মই যোগ কৰি দিছোঁ মাইনাছ টুটো কি কৰিছোঁ যোগ কৰি দিছোঁ যাৰ যোগ ফলটো কি হৈছে মাইনাছ কি হৈছে মাইনাছ থ্ৰী হৈ গৈছে এতিয়া চোৱা এইটো চোৱা মাইনাছ ফাইভ প্লাছ টু দুটা প্লাছ কৰিছোঁ মাইনাছ থ্ৰী হ'ল এইটো হৈ গ'ল সমান হৈ গ'ল কি নাই এতিয়া এইযোৰ কৈছে কি নাই এইযোৰ মানে দুটা এটা হ'ব অখণ্ড সংখ্যা মাইনাছ ফাইভ আৰু এটা অখণ্ড সংখ্যা হ'ব টু তোমালোকে এইটো এনেকৈও কৰিব পাৰা তোমালোকে এনেকৈও কৰিব পাৰা ধৰা মাইনাছ ছিক্স লৈ ল'লা ঠিক আছে মাইনাছ ছিক্সৰ পৰা তোমাৰ প্লাছ কৰিব কৈছে প্লাছ থ্ৰী লৈ লোৱা এইটো অখণ্ড সংখ্যা এইটো অখণ্ড সংখ্যা এইটো এটা তুমি যদি প্লাছ কৰি দিয়া কি হ'ব প্লাছ মাইনাছে প্লাছে কি হৈ যায় মাইনাছ হৈ যায় এইটো মাইনাছ কৰি দিয়া ছয়ৰ পৰা তিনি গ'লে কি হয় তিনি হয় এতিয়া চোৱা ডাঙৰৰ আগত কি চিন আছে মাইনাছ চিন আছে ইয়াত মাইনাছ চিন বঢ়াই দিয়া এতিয়া চোৱা পাই গ'লো কি নাই উত্তৰ কি হ'ব তোমালোকে উত্তৰটো চাই লোৱা উত্তৰটো কি হ'ব এযোৰ অখণ্ড সংখ্যা লিখা যাৰ যোগ ফল যাৰ যোগ ফল এইটো মাইনাছ থ্ৰী হ'ব লাগিব তো আমি এযোৰ অখণ্ড সংখ্যা কি কি পাইছো মাইনাছ ছিক্স পাইছো আৰু এটা থ্ৰী পাইছো মানে প্লাছ থ্ৰী এই দুটা যোগ কৰি দিলে মাইনাছ থ্ৰী ওলাই যায়গৈ ঠিক আছে তোমালোকে বুজি পাইছা এইটো কৰিলেও হ'ব এইটো কৰিলে হ'ব বা তোমালোকে নতুনকে নিজৰ পৰা এটা কৰিব পাৰা ঠিক আছে এতিয়া চোৱা বি নম্বৰটো কি দিছে তোমালোকে চাই লোৱা বিয়োগ ফল এযোৰ অখণ্ড সংখ্যা ল'বা আৰু সংখ্যা দুটা কি কৰিবা বিয়োগ কৰি দিবা আৰু বিয়োগ কৰাৰ পিছত বিয়োগ ফলটো মাইনাছ ফাইভ হ'ব লাগিব এতিয়া চোৱা মই কি লিখিম চোৱা এই প্ৰশ্নটো কি আছে চাই লোৱা বিয়োগ কৰিব লাগিব আৰু দুটা এযোৰ অখণ্ড সংখ্যা লবা আৰু যোনটো বিয়োগ কৰিলে মাইনাছ ফাইভ ওলাব লাগিব ত' তোমালোকে কি কি লবা মই লৈছো এযোৰ অখণ্ড সংখ্যা এটা লৈছো মাইনাছ ছেভেন লৈ লৈছোঁ আৰু এটা অখণ্ড সংখ্যা লৈ লৈছোঁ মাইনাছ টু আৰু এই দুটাৰ মাজত কি কৰিব লাগিব বিয়োগ কৰিব লাগিব তো মই বিয়োগ কৰি দিছোঁ ঠিক আছে এতিয়া চোৱা দুটা চিন মাইনাছ হৈ গ'লগৈ এই কাৰণে এইটো বেকেট দিয়া বেকেট দি দিছোঁ ঠিক আছে এতিয়া চোৱা প্ৰথম কি কৰিবা মাইনাছ ছেভেন লিখি দিবা তাৰপিছত এইটোত আছে বেকেট আছে এইটোও মাইনাছ এইটোও মাইনাছ মাইনাছে মাইনাছে কি হয় প্লাছ হৈ যায়গৈ মাইনাছে মাইনেছে প্লাছ হয় আৰু বেকেট দিয়া মানে পুৰণ আছে ত' পূৰণ হোৱাৰ কাৰণে ইয়াত যিহেতু মাইনাছে মাইনা প্লাছ হৈছে ত' ইয়াত প্লাছ হৈ যাবগৈ মানে বেকেট দি থকা মানে পুৰণ বুজাই ত' পুৰণ বুজালে এইটো চিনটো প্লাছ হৈ যায়গৈ মানে মাইনে মাইনেচিছে যিহেতু প্লাছ হৈছে ইয়াত প্লাছ লিখিব লাগিব প্লাছ টু লিখি দিম এতিয়া চোৱা ইয়াত কি আছে মাইনাছ চ আৰু ইয়াত কি আছে প্লাছ মাইনাছে প্লাছে কি হয় মাইনাছ হয় ত' মাইনাছ কৰা মাইনাছ কৰি দিওঁ মাইনাছে প্লাছে কি হৈ যাবগৈ মাইনাছ মাইনাছ কৰি দিওঁ হাতৰ পৰা দুই মাইনাছ গ'লে কি হয় প্লাছ হৈ যায়গৈ এতিয়া কি চিনটো দিম চিনটো কি দিম ডাঙৰৰ আগত কি চিন আছে সেইটো দি দিম ঠিক আছে এতিয়া চোৱা এইটো হৈ গ'লগৈ বিক ফল কি পাইছোঁ মাইনাছ ফাইভ পাইছোঁ আৰু আমাৰ অখণ্ড সংখ্যা এইযোৰ অখণ্ড সংখ্যা হৈছে কি নাই কোনটো আছিল এইটো এনচাৰটো কি হৈ যাবগৈ চোৱা এনচাৰটো তোমালোকে চোৱা ইয়াত এনচাৰটো কি হৈ যাবগৈ চাই লোৱা এনচাৰটো হৈ যাবগৈ মাইনাছ ছেভেন আৰু ইয়াতে হ'ব মাইনাছ টু ছেম এনেকুৱা এযোৰ অখণ্ড সংখ্যা লৈ লোৱা আৰু তোমালোকে অংকটো তোমালোকে নিজেও কৰিব পাৰিবা বেলেগ সংখ্যা লৈ বেলেগ ধৰণে ঠিক আছে ইয়াৰ মাইনাছৰ এই চেভেনৰ জগাত বেলেগ এটা ল'লা ইয়াত বেলেগ এটা ল'লা মিলাই মিলাই এনেকৈ কৰি ল'বা ঠিক আছে এতিয়া চোৱা তিনি নম্বৰটো কি দিয়া আছে যোগ ফল শূন্য হ'ব লাগিব এযোৰ অখণ্ড সংখ্যা লোৱা আৰু যোনটো যোগ কৰি দিলে কি হ'ব শূন্য হ'ব লাগিব তো তোমালোকে নিশ্চয় এইটো পাই পাৰি যাবা তোমালোকে ধৰা ইয়াত কি ল'বা ফাইভ লৈ লোৱা এটা অখণ্ড সংখ্যা ঠিক আছে আৰু এটা কি লৈ ল'বা আৰু এটা লৈ লোৱা মাইনাছ ফাইভ ঠিক আছে অখণ্ড সংখ্যা হ'ল কি নাই এতিয়া কি কৰিব কৈছে যোগ কৰিব কৈছে যোগ কৰি দিয়া ঠিক আছে এতিয়া চোৱা বেকেট দি দিলোঁ দুটা চিন এক লগত আছে কাৰণে এতিয়া চোৱা ফাইভ ফাইভ আছে প্লাছে মাইনাছে কি হয় মাইনাছ হয় মাইনাছ কৰি দিয়া আৰু ইয়াত কি হ'ব ফাইভ হৈ যাবগৈ প্লাছৰ পাছৰ পাছৰ পৰা পাছ গ'লে কি হয় শূন্য হৈ যায়গৈ তো এইটোৰ এন্সাৰটো কি হৈ যাবগৈ চোৱা তোমালোকে এইটোৰ এন্সাৰটো হৈ যাবগৈ ফাইভ আৰু এটা কি হৈ যাবগৈ মাইনাছ ফাইভ এযোৰ হৈ গ'ল কি নহয় অখণ্ড সংখ্যা এতিয়া চোৱা এইযোৰ অখণ্ড সংখ্যা ল'ব গৈছে বিয়োগ বিয়োগ এইযোৰ অখণ্ড সংখ্যা ল'বা যোনটো বিয়োগ কৰিবা বিয়োগ ফলটো টু হ'ব লাগিব ঠিক আছে ত' এইযোৰ অখণ্ড সংখ্যা মই লৈ লৈছোঁ ধৰা মাইনাছ ফাইভ লৈ লৈছোঁ আৰু এযোৰ অখণ্ড সংখ্যা ধৰা মই লৈ লৈছোঁ মাইনাছ ছেভেন ছেভেন লৈ লোৱা আৰু দুটাৰ মাজত এইটো অখণ্ড সংখ্যা এইটো অখণ্ড সংখ্যা কি কৈ কৈছে বিয়োগ ফল মানে বিয়োগ কৰিব গৈছে তো বিয়োগ কৰি দিছোঁ এতিয়া চোৱা ইয়াত বেকেট দি দিছোঁ তাৰপিছত কি কৈছোঁ এয়া চোৱা মাইনাছ ফাইভ আৰু প্লাছ মাইনাছে মাইনা প্লাছ প্লাছ ছেভেন এতিয়া চোৱা ইয়াত কি আছে মাইনাছ ইয়াত কি আছে প্লাছ মাইনাছে প্লাছে মাইনাছ হয় ত' এইটো মাইনাছ কৰিব লাগিব চোৱা হাতৰ পৰা পাছ গ'লে কি থাকে দুই থাকে এতিয়া চোৱা ডাঙৰৰ আগত কি আছে চিন ডাঙৰৰ আগত যোগ চিন আছে তো ইয়াত যোগ হৈ যাবগৈ যোগ হ'লে নিদিলো হয় ঠিক আছে এতিয়া চোৱা বিহু ফল দুই হৈছে কি নাই ত' এনচাৰটো কি হ'ব এইযোৰ অখণ্ডৰ সংখ্যা কি কি লৈছে অখণ্ড সংখ্যাটো মাইনাছ ফাইভ লৈছোঁ আৰু মাইনাছ ছেভেন লৈছোঁ ইয়াত এইটো হৈছে উত্তৰ তোমালোকে এইটো আৰু তোমালোকে এই অংকটো বেলেগো বেলেগকৈ তোমালোকে নিজৰ ইচ্ছা মতে লিখিব পাৰা ঠিক আছে এতিয়া চোৱা সাত নম্বৰটো কি দিছে আমি এইটো চাওঁ চোৱা সাত নম্বৰটো কি দিছে ইয়াত আগত কিতাপত চাই লওঁ চোৱা সাত নম্বৰটো কৈছে চোৱা সাত নম্বৰটো কি দিছে সাত নম্বৰটো দিছে এযোৰ ঋণাত্মক অখণ্ড সংখ্যা লিখা যাৰ বিয়োগ ফল ছয় এতিয়া ঋণাত্মক ঋণাত্মক অখণ্ড সংখ্যা লিখিব কৈছে ইয়াৰ ধনাত্মক অখণ্ড সংখ্যা লিখিব পোৱা নাই এযোৰ যে লিখিবা সেইটো ঋণাত্মক অখণ্ড সংখ্যা লিখিব কৈছে আৰু যাৰ বিয়োগ ফল ছয় হ'ব লাগিব এতিয়া চোৱা আমি লিখিলোঁ চোৱা সাত নম্বৰ টু এতিয়া চোৱা এযোৰ লিখিব গৈছে কি নাই মই প্ৰথম কি লিখিছোঁ এযোৰ ঋণাত্মক অখণ্ড সংখ্যা লিখিছোঁ মাইনাছ ছিক্স আৰু এযোৰ ঋণাত্মক অখণ্ড সংখ্যা লিখিছোঁ মাইনাছ টুৱেলভ এইটোও ঋণাত্মক আছে আৰু এইটোও ঋণাত্মক আৰু বিয়োগ ফলটো কি লিখিব লাগিব বিয়োগ ফল কৰিম এইটো চোৱা বিয়োগ ফল বিয়োগ কৰি দিছোঁ ঠিক আছে দুটাৰ মাজত আৰু বিয়োগ ফলটো ছয় হ'ব লাগিব ছয় হ'ব লাগিব এতিয়া ছয় হয় কি নাই ছয় লোৱা এইটো চোৱা দুটা চিনৰ মাজত এটা বেকেট দিব লাগে ঠিক আছে এতিয়া আকৌ ইয়াত কৰি লওঁ মাইনাছ ছিক্স আছে মাইনাছ ছিক্স ইয়াত কি আছে মাইনাছ এইটো মাইনাছ মাইনাছ মাইনাছে কি হয় প্লাছ প্লাছ টুৱেলভ ঠিক আছে ইকুৱেল ছিক্স হ'ব লাগিব এই দুটা এতিয়া চোৱা দুটা ইকুৱেল নহয় সেইকাৰণে এইটো কাঢ় চিন হৈ যায়গৈ এতিয়া কি আছে মাইনাছ ছিক্স প্লাছ টুৱেলভ মাইনাছে প্লাছে কি হয় মাইনাছ হয় ত' বাৰৰ পৰা যদি ছয় মাইনাছ হৈ যায়গৈ বাৰৰ পৰা যদি হয় ছয় মাইনাছ হৈ যায়গৈ কিমান থাকে ছয় থাকে আৰু এই ছয়টো কি হ'ব যোগ হ'বনে বিহু হ'ব চোৱা ডাঙৰৰ আগৰ এইটো ডাঙৰ নে এইটো ডাঙৰ এইটো ডাঙৰ এই ডাঙৰৰ আগত কি চিন আছে প্লাছ চিন আছে ছয়টো সৰু বাৰটো ডাঙৰ ত' বাৰৰ আগত যিহেতু যোগ চিন আছে ইয়াতো যোগ হৈ যাবগৈ ঠিক আছে আৰু যোগটো আগত নিদিয়ে মাজত দিয়ে কিন্তু আগত নিদিয়ে বিহু হ'লে দিব লাগিব আগত ঠিক আছে এতিয়া চোৱা সমান হৈ গ'ল কি নাই এই দুটা ভিউ কৰাৰ আমি বিহু ফল কি পাইছোঁ ছয় পাইছোঁ ছয় পাইছোঁ কি নাই ঠিক আছে এতিয়া চোৱা এইটো এনচাৰটো কি হ'ব এই যোন অখণ্ড সংখ্যা লিখিব গৈছে কি নাই তো অখণ্ড সংখ্যাটো হ'ব মাইনাছ ছিক্স আৰু এটা কি হ'ব মাইনাছ টুৱেলভ ঠিক আছে এইটো হ'ব উত্তৰ তোমালোকে লিখি ল'বা এতিয়া চোৱা অ' আজিলৈকে ইমানেই থাকিলে তো নেক্সট ভিডিঅ'ত সাত আঠ ন দহ এঘাৰ বাৰ যি আছে বাকীবিলাক কৰাই দিম নেক্সট ভিডিঅ'ত ত' আজিলৈকে ইমানেই থাকিল তো তোমালোকে যদি ভিডিঅ'টো ভাল লাগে অৱশ্যে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা ত' থেংক ইউ ছ' মাছ